নমস্কাৰ দৰ্শক অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আমি আকৌ যাবলৈ ওলাইছো জ্যোতিষ শাস্ত্ৰ আৰু আধ্যাত্মৰ জগতলৈ আজি আমি গ্ৰহৰ নামসমূহ আৰু কোনটো গ্ৰহৰ কাৰ লগত মিত্ৰতা আছে অৰ্থাৎ বন্ধুত্ব আছে আমি তাৰ বিষয়ে আলোচনা কৰিম এই ভিডিওটোতে মই গুটেকিটা পাৰ্ট মানে মিত্ৰতা শত্ৰুতা গুটেখিনি বুজাই দিম বুলি ভাবিছিলো কিন্তু গুটেখিনি একেলগে বুজালে মানুহৰ খেলিমেলি লাগিব বুজি পোৱাত অসুবিধা হ'ব আৰু মনত ৰখাটো অসুবিধা হ'ব হেকাৰণে মই দুটা পাৰ্টত ভিডিওটো বনাম এটো পাৰ্টত মই গ্ৰহৰ মিত্ৰতাৰ বিষয়ে মই আলোচনা কৰিম নেচাৰেলি ইউনিভাৰ্সালি কোনটো গ্ৰহই আমাৰ নৱগ্ৰহই কোনকেইটাৰ লগত মিত্ৰতা ৰাখে নেচাৰেলি ইউনিভাৰ্সালি মানে নৈসৰ্গিক বুলি কয় নৈসৰ্গিকভাৱে নেচাৰেলভাৱে কোনটো গ্ৰহই কোনকিটা গ্ৰহৰ লগত মিত্ৰতা ৰাখে আজি আমি এই ভিডিওটো জানিম আপোনালোকে চাই থাকিব বুজিবলৈ চেষ্টা কৰিব এই ভিডিওবিলাক চোৱাৰ পিছত মানুহৰ মনত বিভিন্ন ধৰণৰ প্ৰশ্নৰ সমাগম হ'ব পাৰে গতিকে বাকি গুটেকিটা পাৰ্ট বনোৱাৰ দুইটা পাৰ্ট বনোৱাৰ পিছত প্ৰশ্নবিলাক আপোনালোকে সুধিব পাৰিব কমেন্টত নৈসৰ্গিক মিত্ৰতা আৰু কুণ্ডলীগত মিত্ৰতা দুইটা বেলেগ হয় কেতিয়াবা কি হয় নৈসৰ্গিক নৈসৰ্গিক নেচাৰেলি যিখিনি মিত্ৰতাৰ কথা কৈছো বা বন্ধুত্বৰ কথা যিখিনি আমি ইয়াত আলোচনা কৰিম কিন্তু কুণ্ডলীগতভাৱে হে নেচাৰেল মিত্ৰতাত থকাৰ গ্ৰহ কেইটায়ো কেতিয়াবা কুণ্ডলীগতভাৱে শত্ৰুতা কৰি থাকিব পাৰে হেতুক তাৎকালিক মিত্ৰতা আৰু তাৎকালিক শত্ৰুতা বুলি কয় হেতু এটা বেলেগ টপিক মই অলপ কিছুমান আগৰ ভিডিওত বুজাইছিলো কিন্তু হেতু আকৌ মই নতুনকে এক্সট্ৰা ভিডিও মই আপোনালোকক বনাই দিম পঞ্চধা মৈত্ৰী তৎকালীন মিত্ৰতা এইবিলাক মই আপোনালোকক বুজাই দিম এটো ভিডিওত আমি অকল গ্ৰহৰ নাম আৰু কাৰ লগত নেচাৰেলি ইউনিভাৰ্সালি নৈসৰ্গিকভাৱে কাৰ লগত কোনে মিত্ৰতা স্থাপন কৰিছে হেতু বিষয়ত আমি আজি জানিম ভিডিওটো বেছি দীঘল নকৰো ৰবি গ্ৰহই নৈসৰ্গিকভাৱে মিত্ৰ বুলি ভাবে চন্দ্ৰ গ্ৰহ মঙ্গল গ্ৰহ আৰু বৃহস্পতি গ্ৰহ ইয়াতে মই এটা কথা কৈ দিও কোনোবা এটা গ্ৰহক নৈসৰ্গিকভাৱে মিত্ৰতা বুলি ললেও কিন্তু আকৌ সেই গ্ৰহকিটাই যেতিয়া বেলেগক মিত্ৰতা হিচাপত লোৱাটো যেতিয়া আমি চাম যেনে ধৰি লওক ইয়াত চন্দ্ৰই বুধক নিজৰ মিত্ৰ বুলি ভাবে কিন্তু বুধে কিন্তু চন্দ্ৰক মিত্ৰ বুলি নাভাবে হেতু আমি সেকেন্ড পাৰ্টটোত পাম শত্ৰুতাত আপোনালোকে দেখা পাব যে বুধে চন্দ্ৰক শত্ৰু বুলি ভাবে বুধৰ যেতিয়া আমি শত্ৰুতাৰ যেতিয়া আমি লিষ্টখন বনাম তাত আপোনালোকে দেখা পাব বুধৰ শত্ৰু চন্দ্ৰ বুলি আমি লিখিম এটুত আপোনালোকে আকৌ উত্তৰাতৰি নকৰিব কাৰণ মই আপোনাক শত্ৰু বুলি ভাবিলো বুলি আপুনিও যে মোক শত্ৰু বুলি ভাবিব তেনেকুৱা কোনো কথা নহয় হেতু এটা নেচাৰেল বস্তু হেতু বুজি পোৱাৰ কথা চন্দ্ৰই বুধক শত্ৰু বুলি নেভাবে কিন্তু বুধে কিন্তু চন্দ্ৰক শত্ৰু বুলি ভাবে গতিকে এনেকুৱা ধৰণৰ কথা আহি পৰিব ইয়াৰ মাজত গতিকে আপোনালোকে বেছি মন দি চাব লাগিব তেতিয়াহে বস্তুটো বুজি পাব বহুত কথা থাকে ইয়াৰ ভিতৰত এটাই অমুকক মিত্ৰ বুলি ভাবিল বুলি যে কিও যে তাক মিত্ৰ বুলি ভাবিব তেনেকুৱা কথা নহয় আপুনি নিজৰ জীৱনতে চাই লব তেনেকুৱা আপোনাৰ জীৱনতো হয়তো ঘটিব পাৰে ৰবিয়ে চন্দ্ৰ মঙ্গল আৰু বৃহস্পতিক নিজৰ মিত্ৰ বুলি ভাবে নিজৰ নৈসৰ্গিক বন্ধু হিচাপে বা ইউনিভাৰ্সাল হিচাপত ৰবিয়ে চন্দ্ৰ মঙ্গল আৰু বৃহস্পতিক নিজৰ বন্ধু বুলি বা মিত্ৰ বুলি মানি লৈছে চন্দ্ৰই ৰবি আৰু বুধক নিজৰ নৈসৰ্গিক মিত্ৰ হিচাপে ইউনিভাৰ্সাল হিচাপত নিজৰ বন্ধু হিচাপে মানি লৈছে মঙ্গল গ্ৰহই ৰবি গ্ৰহ চন্দ্ৰ গ্ৰহ আৰু বৃহস্পতি গ্ৰহক নৈসৰ্গিক হিচাপে ইউনিভাৰ্সাল হিচাপে নিজৰ বন্ধু বুলি বা মিত্ৰ বুলি মানি লৈছে বুধ গ্ৰহই ৰবি গ্ৰহ আৰু শুক্ৰ গ্ৰহক নৈসৰ্গিক হিচাপে ইউনিভাৰ্সাল হিচাপে মিত্ৰ বুলি মানি লৈছে বৃহস্পতি গ্ৰহই ৰবি চন্দ্ৰ আৰু মঙ্গলক নৈসৰ্গিকভাৱে ইউনিভাৰ্সাল হিচাপত মিত্ৰ বুলি মানি লৈছে শুক্ৰ গ্ৰহই বুধ গ্ৰহ আৰু শনি গ্ৰহক ইউনিভাৰ্সাল হিচাপত বা নৈসৰ্গিক হিচাপত মিত্ৰ বুলি মানি লৈছে শনি গ্ৰহই বুধ গ্ৰহ আৰু শুক্ৰ গ্ৰহক এটো মিত্ৰ বুলি মানি লৈছে ৰাহু গ্ৰহই শুক্ৰ গ্ৰহক আৰু শনি গ্ৰহক নৈসৰ্গিক মিত্ৰ বুলি মানি লৈছে কেতু গ্ৰহই ৰবি গ্ৰহ চন্দ্ৰ গ্ৰহ আৰু মঙ্গল গ্ৰহক মিত্ৰ বুলি নৈসৰ্গিক হিচাপে ইউনিভাৰ্সাল হিচাপত মানি লৈছে গতিকে এখন হৈছে মিত্ৰতাৰ লিষ্ট কিন্তু এখন লিষ্টৰে আপোনালোকে চাই পেলাই কিন্তু কুণ্ডলীত এটো উলিওৱাটো বহুত কঠিন হয় এইকেইটা একেলগে থাকিল বুলিয়ে
এতিয়া একেলগে থাকিলে ধৰক কথাটো বেলেগ হয় কিন্তু 4 ঘৰতকৈ যদি বেছি আগ পিছ কৈ থাকে তেতিয়াহলে কিন্তু কি হ'ব হেতু তাৎকালিক মিত্ৰতাত থকা বুলি কুণ্ডলী ক্ষেত্ৰত কিন্তু বদলি যাব ধৰি লওক এতিয়া ফৰ এক্সাম্পল মই এটা ইয়াতে বুজাই দিও ৰবি গ্ৰহ আৰু মঙ্গল গ্ৰহ ইয়াত এটা ইউনিভাৰ্সাল হিচাপত মিত্ৰ হৈ আছে ঠিক আছে ৰবি গ্ৰহ আৰু বৃহস্পতি গ্ৰহ নৈসৰ্গিক হিচাপে ইয়াত মিত্ৰ হৈ আছে তেতিয়াহলে এতিয়া কুণ্ডলী এখনত জন্ম কুণ্ডলী এখনত যদি ৰবি গ্ৰহটো প্ৰথম ঘৰত থাকে আৰু ধৰি লওক বৃহস্পতি গ্ৰহটো ষষ্ঠ ঘৰত বা অষ্টম ঘৰত থাকে তেতিয়াহলে কিন্তু হেতু সম্পূৰ্ণ মিত্ৰতা নহয় নৈসৰ্গিক হিচাপে মিত্ৰ থাকিলেও কিন্তু কুণ্ডলীৰ ঘৰ হিচাপত যেতিয়া 6 ঘৰ আগত 8 ঘৰ আগত যেতিয়া গুচি গৈছে তেতিয়াহলে এটো নৈসৰ্গিক মিত্ৰতাত থকা নাই হেতু তাৎকালিকত আমি চাব লাগিব তাৎকালিক মিন্স সেই কুণ্ডলীখনৰ সেই সময়ৰ মিত্ৰতা তাৎকালিক মানে সেই কুণ্ডলীখনৰ উক্ত কুণ্ডলীখনৰ যিখন কুণ্ডলী আমি বিশ্লেষণ কৰিম বা যিখন কুণ্ডলীৰ কথা আমি পাতি থাকিম সেই কুণ্ডলীখনৰ সেই সময়ৰ সেই গ্ৰহস্থিতিৰ মিত্ৰতা আৰু শত্ৰুতা হেতু চাবলৈ হলে আমি সদায় তাৎকালিক মানে সেই সময়ত আমি মিত্ৰতা শত্ৰুতা চাব লাগিব গতিকে এখন হৈছে মিত্ৰতাৰ লিষ্ট কিন্তু এখন মিত্ৰ বুলিয়ে সদায় সম্পূৰ্ণ মিত্ৰ নহয় সম বা শত্ৰু পৰ্যায়ত গুচি যায় কুণ্ডলী বিলাকত হেতু কথা আমি আহিবলগীয়া দিন বিলাকত আলোচনা কৰিম ভিডিওটো যদি ভাল লাগিছে আপোনালোকে লাইক কৰক সাবস্ক্ৰাইব কৰক আৰু ফলো কৰক আগুৱাই নিয়ক ধন্যবাদ